ট্রাক নাম্বার হল TR02D1691 এখন করিমগঞ্জ বাইপাসত আমি ইন্টারসেপ্ট করলো। আমার একটা সিক্রেট ইনফরমেশন আসলে গাড়িখানত অল্প লার্জ কোয়ান্টিটি অফ হিরোইন আর ইয়াবা টেবলেট আসলে একর্ডিংলি আমি থরলি যেটা গাড়িখান সার্চ করলো গাড়িখানোর ট্যাঙ্কি তো দুটা পার্টত ডিভাইড আসলে ট্যাঙ্কির এক সাইডত আমি স্ক্রুখিনি খুলোতে আমি তাতে 220 সফটকেসেস আর 80,000 ইয়াবা টেবলেট পাইছো। আমার হিরোইনের ওয়েটখিনি অ্যাপ্রক্সিমেটলি 3 কেজি হবে, 2.9 কেজি আইছে। এই গাড়ি কত পড়া আইছিল, কত হবে বিচার? এইটো আইজলৰ পৰা কালি আহিছিলে, আগাতলালে গৈ আছিলে। তো আমি এখানে ইয়াতে আমাৰ অনুৰোধত ইন্টাৰচেপ্ট কৰিছোঁ। আচ্ছা, এটা দেখা গৈছে করিমগঞ্জত এই যে ড্ৰাগছখিনি আজি একসপ্তাহমান বহু কেইটা ড্ৰাগছ জব্দ কৰিব উদ্ধাৰ কৰিব সক্ষম হৈছে। ইয়াৰ পিছত মানে এইটো ক'ত পৰা আহে আৰু এইটোৰ আঁৰত কি আছে? আমাৰ যিমানখিনি আগৰ দুটা কেছ আৰু এতিয়াৰ যিমানখিনি প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন গম পাইছোঁ, এইখিনি চব স্মাগল কৰি বাংলাদেশ যায়। তো সেইকাৰণে আমাৰ অনুৰোধত পৰে এইখিনি। তো আমাৰ এজন মানুহ আমি পাঠাকান্দিৰ পৰা উঠাইছোঁ, দুজনটো ড্ৰাইভাৰ আছিলে, ড্ৰাইভাৰজনৰ নাম আপোনাৰ ছাফিক মিয়া, তেওঁৰ লগত এজন হেল্পাৰ আছিলে ৰামনাথ গোৱালা, আৰু তেওঁলোকক যোনে সহযোগ কৰিছিলে তেওঁৰ নাম ওবেদুল্লাহ হয়, তেওঁ পাঠাকান্দিৰ হয়। তেওঁকো আমি অলপ আগতে এপ্ৰিহেণ্ড কৰিছোঁ। গাড়ীৰ নম্বৰটো কি আছে? TR02D1691। থেংক ইউ। এনেই কষ্ট হ'ল আমি ঘুমাই ঘুমাই মাৰো। লাইট লাইটটো আপাৰ দিবলৈ আছে।